নমস্কাৰ সন্মানীয় শিক্ষকসকল মই মোৰ ইউটিউব চেনেল এন ডম্লিউ ব্লকলৈকে আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ আজি আপোনালোকৰ লগত এটা গুৰুত্বপূৰ্ণ নিৰ্দেশনা শ্বেয়াৰ কৰিব বিচাৰিছোঁ নিৰ্দেশনাখন আহিছে মিছন ডাইৰেক্টৰ চমুগ্ৰ শিক্সাৰ পৰা আৰু অসমৰ প্ৰত্যেকখন ডিষ্ট্ৰিকৰ ডিষ্ট্ৰিক্ট মিছন কৰ্ডিনেটৰ আৰু ইনস্পেক্টৰ অফ স্কুললৈকে আহিছে ইয়াৰ মূল বিষয়টো হৈছে কিছুমান গভট আৰু প্ৰভিন্সিয়েলাইজ বিদ্যালয় যিবোৰ বিদ্যালয়ত অলৰেডি টেলি ইডুকেশ্যন ইমপ্লিমেণ্ট কৰা আছে এই বিদ্যালয়সমূহে স্কুল ৱাইজ ছাবজেক্ট ৱাইজ লাষ্ট ফ'ৰ ইয়াৰ্চৰ ক্লাছ ছিক্সৰ পৰা ক্লাছ টেনলৈকে ষ্টেট মিছন অফিচৰ ফালৰ পৰা প্ৰভাইড কৰা এক্সেল চিটত দহ জুলাই দুহেজাৰ চৌব্বিছ তাৰিখৰ আগত ছাত্ৰ ছাত্ৰীসকলৰ ৰিজাল্টসমূহ আপডেট কৰিব লাগিব এইখিনিতে আপোনালোকক এটা কথা জনাব বিচাৰিছোঁ ষ্টেট মিছন অফিচৰ ফালৰ পৰা প্ৰভাইড কৰা এক্সেল চিটৰ মতে আপোনালোকে সকলো বিষয়ৰ ৰিজাল্ট আপডেট কৰাৰ প্ৰয়োজন নাই মাত্ৰ মেথছ ছাইন্স আৰু ইংলিছৰ ৰিজাল্টহে আপডেট কৰিব লাগিব আৰু ইয়াত ছাত্ৰ ছাত্ৰীসকলৰ মাৰ্কছসমূহ আপডেট কৰাৰ কোনো প্ৰয়োজন নাই মাত্ৰ ছাত্ৰ ছাত্ৰীসকলে মেথছত থাৰ্টিৰ পৰা ছিক্সটি পাৰ্চেণ্টেজ কিমান সংখ্যক ছাত্ৰ ছাত্ৰীয়ে লাভ কৰিছে এইটো আপডেট কৰিব লাগিব আৰু ছিক্সটিৰ পৰা এইট্টি পাৰ্চেণ্টৰ ভিতৰত কিমানে লাভ কৰিছে আৰু এইট্টি পাৰ্চেণ্টৰ ওপৰত কিমান সংখ্যক ছাত্ৰ ছাত্ৰীয়ে পাৰ্চেণ্টেজ পাইছে এইটো সংকীয়াহে আপোনালোকে এণ্ট্ৰি কৰিব লাগিব ঠিক তেনেকৈ ছায়েন্স আৰু ইংলিছৰ বিষয়টো আপডেট কৰিব লাগিব ইয়াত মই এক্স এল চিটখনৰ এটা নমুনা দেখুৱাই দিছোঁ ছিক্সৰ ক্ষেত্ৰত আপোনালোকে চাই ল'ব নাম্বাৰছ অফ ষ্টুডেণ্টছ এপিয়াৰ দুহেজাৰ একৈছ চনত কিমান সংখ্যক ছাত্ৰ ছাত্ৰী পৰীক্ষা দিছিলে আৰু কিমান সংখ্যক ছাত্ৰ ছাত্ৰী পাছ কৰিছিলে এইটো সংখ্যা আপোনালোকে ইয়াত এণ্ট্ৰি কৰিব লাগিব ঠিক তেনেকৈ বাইছ চনৰ ক্ষেত্ৰতো একে হ'ব তেইছ চনৰ ক্ষেত্ৰতো একে হ'ব আৰু চৌব্বিছ চনৰ ক্ষেত্ৰতো একে হ'ব আৰু ইয়াত দিয়া আছে দুহেজাৰ একৈছ বৰ্ষত থাৰ্টি পাৰ্চেণ্টৰ পৰা ছিক্সটি পাৰ্চেণ্ট মাৰ্কছ কিমান সংখ্যক ছাত্ৰ ছাত্ৰীয়ে পাইছিলে এই ছাত্ৰ ছাত্ৰীৰ সংখ্যাটো এণ্ট্ৰি কৰিব লাগিব আৰু ঠিক তেনেকৈ ছিক্সটি পাৰ্চেণ্টৰ পৰা এইট্টি পাৰ্চেণ্টৰ ভিতৰত কিমান সংখ্যক ছাত্ৰ ছাত্ৰীয়ে পাইছিলে এই ছাত্ৰ ছাত্ৰীৰ সংখ্যাটো এণ্ট্ৰি কৰিব লাগিব আৰু এইট্টি পাৰ্চেণ্টৰ সমান বা এইট্টি পাৰ্চেণ্টৰ ওপৰত কিমান সংখ্যক ছাত্ৰ ছাত্ৰীয়ে নম্বৰ লাভ কৰিছিলে এই ছাত্ৰ ছাত্ৰীৰ সংজ্ঞাটো আপোনালোকে ইয়াত এণ্ট্ৰি কৰিব ধন্যবাদ শিক্ষকসকল আপোনালোকে যদিহে মোৰ ভিডিঅ'টোৰ পৰা উপকৃত হৈছোঁ বুলি ভাবে তেতিয়াহ'লে মোৰ ভিডিঅ'টো অনুগ্ৰহ কৰি লাইক কৰিব শ্বেয়াৰ কৰিব আৰু আপোনালোকৰ শিক্ষক বন্ধু বান্ধৱীসকলক অনুগ্ৰহ কৰি মোৰ ভিডিঅ'টো শ্বেয়াৰ কৰিব থেংক ইউ